dadi tulalero ngaku beli tiro ngaku beli tiro moromi. Kolore ki khobor baru bhale sage na niswai bhale ase sage aro moru bhal moi janaisu apunaloko mor khobor bhalei aro aji eta ভাবিছে সাগে আকো এটা নতুন ভিডিও আহিছে হয় ঠিকই ভাবিছে এটা নতুন ভিডিও লৈ মই আপোনালোকৰ মাজলৈ আজি আহিছো আকো সাগে ধৰিব পৰা নাই মই ভিডিওটো আজি কি হৰ ওপৰত বনাম কি হৰ ওপৰত দিম তো মই আপোনালোকক জনায়ে দিছো যে আমাৰ অতিকৈ মৰমৰ সেনেহৰ হেপাহৰ ৰঙালী বিহু উছৰ চাপিছে বিহু পালে হে হনে বিহু বুলি ক'লে তো সকলোৰে মন একদম অগুল থগুল হৈ থাকে নাচো নাচো লাগি থাকে হয়নে আৰু মইতোতো বিহু বুলি ক'লে সদায় বলিয়া সৰুৰ পৰাই বিহু বুলি ক'লে বলিয়া আৰু এতিয়াও পুৰা বিহুৰ কাৰণে বৰ্তমান আমাৰ গাঁৱৰ আমাৰ সকলো সৰু ডাঙৰ ল'ৰা ছোৱালী সকলো মিলি এইবাৰ এজাক বিহু আমি উলিয়াইছোঁ আমি বিহুৰ উলিয়াইছোঁ গতিকে ভাবিছোঁ যোৱা বছৰটো লকডাউন বুলিয়ে গ'ল বিহুটো তেনেকৈ মাৰিবলৈ নাপালোঁ ওলাবলৈকে নাপালোঁ ঘৰৰ পৰা গতিকে এইবাৰতো বিহু লাগিবই আমাক হয়নে সেই উপলক্ষে আচলতে আমি বিহু ৰিহাৰ্চেল কৰি আছোঁ আমাৰ বিহু ৰিহাৰ্চেল আজি এসপ্তাহমান হ'ল চাগে গতিকে আজি মই আপোনালোক মই ইমান দিনে আপোনালোকক দেখুৱাব লাগিছিলে কিন্তু দেখুৱাব পৰা নাছিলোঁ অলপ প্ৰব্লেম হৈ আছিলে সেইটো কাৰণে মই কৰিব পৰা নাছিলোঁ আজি সেইকাৰণে মই আপোনালোকক আমাৰ বিহুৰ ৰিহাৰ্চেল কেনেদৰে হয় কোন কোন আহে কি কৰোঁ তো আমি মই সেইটো দেখাম আপোনালোকক আজি অ'কে ঠিক আছে তাহলে আপোনালোক আজি মোৰ লগত বিহু নাচিবলৈ যাব হয়নে ঠিক আছে বলক বৰ্তমান মই ৰেডি হ'লোঁ মেখেলা চাদৰ পিন্ধি লৈছোঁ বিহু নাচিবলৈ হ'লেতো মেখেলা চাদৰ পিন্ধি ল'লে বেছি ভাল হয় সেইকাৰণে পিন্ধি লৈছোঁ আৰু এইবাৰ মোৰ লগত মানে আমাৰ গাঁৱৰ বিহুজাকৰ লগত এইবাৰ বিহু নাচিবলৈ মোৰ বান্ধৱী জোনালী আহিছে তাইও এইবাৰ আমাৰ লগত বিহু মাৰিব গতিকে তাই আছে মই দেখাম আপোনালোকক এয়া জোনালী জোনালী কাঁহী চাহী লৈ ৰেডি হৈ আছে আৰু আমি এতিয়া দুজনী যাম এইবাৰ তেহেঁতৰ গাঁৱতো বোলে এনেকৈ বিহু ওলোৱা নাই তো সেইকাৰণে মই কৈছিলোঁ যে তাইক আমাৰ লগত বিহু মাৰিবি নেকি বুলি তো তেতিয়া তাই ক'লে যে ঠিক আছে মাৰিম বুলি তো সেইকাৰণে মই তাইক আমাৰ বিহুজাকলৈ নিমন্ত্ৰণ দিলোঁ আৰু তাই আহিছে সদায় এইকেইদিন প্ৰেক্টিচ চলি আছে কৰি আছোঁ ঠিক আছে তেতিয়াহ'লে আজি আপোনালোকক মই দেখাম কেনেকৈ আমি নাচোঁ কি কৰোঁ অ'কে বাই আমি আহি আছোঁ জোনালী ৰ'দ দিছে পুৰা আমি পাইছোঁহি আৰু আহি আহি আমাৰ গাঁৱৰ ওচৰৰ নাট্য মন্দিৰতে আমি প্ৰেক্টিচ কৰোঁ চ' বৰ্তমানলৈকে কোনো প্ৰাণী ইয়াত আহি উপস্থিত হোৱাহি নাই আমি দুগৰাকীয়ে আহিছোঁ দেখুৱাম এয়া আমাৰ বিশাল নাট্য মন্দিৰ বিশাল নাট্য মন্দিৰত আমি বৰ্তমান দুগৰাকী উপস্থিত হৈছোঁহি কিন্তু এতিয়ালৈকে কোনো অহা নাই আৰু ভাইটি এটা আছে আমি নাচিম আৰু সেই নাই দিয়া অকলে অকলে আমি ৰৈ থাকিবলৈ নাই
দিয়া।